নমস্কার মই প্রিয়াঙ্কা দেৱী পৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো পুতলা ব্লগৰ অন্য এটি ভিডিঅলৈ আশা কৰো আপোনালোক সকলোৰে ভাল এই ভিডিঅটো অকণমান বেলেগ হ'ব আজি মই আপোনালোকে সুধি থকা কিছুমান প্ৰশ্নৰ উত্তৰ দিম মই বহুতকেইটা প্ৰশ্ন লোৱা নাই যদি কিবা ৰৈ যায় তেতিয়া হলে মোক কমেন্টত সুধিব পাৰে মই মোক সুধা প্ৰথম প্ৰশ্নটোৰে আৰম্ভ কৰিছো মোৰ ঘৰ ক'ত মোৰ নাম কি মোৰ নাম হৈছে প্রিয়াঙ্কা দেৱী বৰা আৰু মোৰ ঘৰ হৈছে মানে মোৰ জন্মস্থান টংলা উদালগুৰি ডিষ্ট্ৰিক্ট কিন্তু মই বিয়া হলো তেজপুৰ নেক্সট মোৰ বিয়া কেতিয়া হৈছিল মোৰ বিয়া হৈছিল 2021 চনৰ 2 মে তাৰিখে মই কি পঢ়ি আছো মই এবাৰ বিকম পাছ কৰিলোঁ আৰু এতিয়া বৰ্তমান মই বেংকিঙৰ কোচিং এটা লৈ আছো আৰু তাৰপিছত মই এম কম এডমিশ্যনো ল'ম এতিয়া মই কওঁ মোৰ ঘৰত কোন কোন আছে প্ৰথমে মই মোৰ মাৰ ঘৰ কৈ লৈছোঁ মোৰ মাৰ ঘৰত মোৰ দাদা দুজন মা আৰু আইতা এতিয়া মা বুলি কওঁতে হয়তো বহুতে ভাবিছে কাৰণ মই মোৰ মা দেউতাৰ তিথি বুলি ভিডিঅ' মই এটা পোষ্ট কৰিছিলোঁ আচলতে মোৰ মাহিমা আছে মোৰ মাহিমা হ'লেও মোৰ একদম নিজৰ মাৰ দৰে যিহেতু মোৰ মা সৰুতে ঢুকাইছে গতিকে তেওঁক মই একেবাৰে সৰুৰ পৰাই পাইছোঁ আৰু তেওঁ মোক নিজৰ মাৰ দৰেই মৰম কৰে আপোনালোকে কনফিউজ নহ'বৰ কাৰণেহে মই কথাটো কৈ থ'লোঁ বেলেগ একো নাই আৰু এইবাৰ মই নেক্সট যেতিয়া ঘৰলৈ যাম তেতিয়া মই আপোনালোক সকলোকে মোৰ মাৰ লগতো মই চিনাকি কৰাই দিম আৰু তেজপুৰৰ ঘৰত মোৰ দেউতা মই আৰু মোৰ হাজবেণ্ড আমি তিনিজনেই থাকোঁ আৰু এতিয়া মোক কোনোবাই সুধিছে মই নামটো পাহৰিলোঁ বেয়া নাপাব মোৰ লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ আচলতে আমাৰ বিয়া বুলি ক'লে তেজপুৰৰ পৰা টংলা কেনেকৈ গৈ পালে সেইটোৰো এটা কাহিনী আছে সেইটো বাৰু মই মোৰ বেলেগ ভিডিঅ'ত কেতিয়াবা ক'ম যদি আপোনালোকে শুনিব বিচাৰে এতিয়া কৈছোঁ মোৰ বিয়া আমাৰ মানে আমাৰ বিয়া এৰেঞ্জ প্লাছ লাভ বুলি ক'ব লাগিব কাৰণ প্ৰথমে মোক হাজবেণ্ডৰ ঘৰৰ পৰা মানে এওঁলোকৰ ঘৰৰ পৰাই মোক চাইছিল তাৰপিছত আমি লগ কৰিলোঁ লগ কৰাৰ পাছত ভালপোৱা হ'ল আৰু তাৰপাছত বিয়া তেনেকৈয়ে আৰু গতিকে এৰেঞ্জ প্লাছ লাভ আৰু এটা মোক সঘনাই সোধা প্ৰশ্ন হৈছে যে মই ইউটিউব চেনেল কিয় খুলিলোঁ এই প্ৰশ্নটোৰ উত্তৰ মই আপোনালোকক ভালদৰে দি আছোঁ আচলতে আগতে একো ভাবি ৰখা নাছিলোঁ যে ইউটিউব চেনেল এটা খুলিম বা এনেকুৱা ভিডিঅ' কৰিম বা এনেকুৱা একো ভাবি ৰখা নাছিলোঁ একমাত্ৰ নিজক ব্যস্ত ৰাখিবৰ কাৰণে খুলিছোঁ আৰু যিহেতু মই ৰান্ধি ভাল পাওঁ গতিকে মোৰ আৰু এটা চেনেল আছে তাত মই মোক নিজক মই নেদেখাওঁ অকল ৰেচিপিবিলাকৰ ভিডিঅ' মই তাত শ্বেয়াৰ কৰিছিলোঁ গতিকে ভাবিলোঁ যে মই এনেকৈ যদি নিজক ব্যস্ত ৰাখিব পাৰোঁ ৰেচিপিও দেখাম আৰু লগতে মই দৈনন্দিন জীৱনত কি কৰোঁ কি নকৰোঁ সেইখিনিও যদি অকণমান শ্বেয়াৰ কৰোঁ এনেকৈ মই ভাবি ফেচবুকত মই পোষ্ট এটা কৰিছিলোঁ যে মই এনেকৈ ইউটিউব চেনেল এটা খুলিম ভাবিছোঁ আৰু মই দৈনন্দিন জীৱনত কি কৰোঁ সেইখিনিও দেখাম লগতে ৰেচিপিবিলাকো দিম কেনেকুৱা হ'ব আপোনালোকে জনাব তেতিয়া বহুতেই মোক ভাল ভাল কমেণ্ট দিলে তাৰ কাৰণে বহুত ধন্যবাদ আৰু তেওঁলোকৰ পৰা সেইখিনি উৎসাহ বা সাহস পাইহে মই ইউটিউব চেনেল খুলিছোঁ তাৰপিছতেই মই ভিডিঅ' বনাই আপলোড কৰিছোঁ যেতিয়া মই ফাৰ্ষ্ট 2 এটা ভিডিঅ' দিছিলোঁ তেতিয়া বহুতেই মোক ভাল ভাল কমেণ্ট কৰিছিল আৰু মোৰ পৰা নেক্সট ভিডিঅ' তেওঁলোকে বিচাৰিছিল বা তেওঁলোকে কমেণ্ট দিছে বা এইটো চাব বিচাৰোঁ বা সেইটো চাব বিচাৰোঁ এনেকৈ তেতিয়া মানে মোৰ খুব ভাল লাগে সেই সঁহাৰিটো পাই মানে খুব ভাল লাগিল আৰু সেইকাৰণে মই একমাত্ৰ আপোনালোকৰ কাৰণে মোক বহুতে বিচাৰে বুলি মই ক'ব যোৱা নাই কিন্তু যিখিনিয়ে বিচাৰে মই একমাত্ৰ তেওঁলোকৰ কাৰণেই মই ভিডিঅ' বনাওঁ আৰু যিহেতু ঘৰত আমাৰ পৰিয়াল কম গতিকে পৰিয়াল কম মানে কামো কম আৰু মোৰ ক্লাছ 1 ঘণ্টাৰ কাৰণে থাকে তাৰপিছত মই দিনটো এনেই থাকিবলগীয়া হয় সেইকাৰণে নিজকো ব্যস্ত ৰাখিব পাৰিছোঁ তাৰ কাৰণেও মোৰ ভাল হৈছে সেয়াই তেনেকেই প্ৰথম ইউটিউব চেনেলটো খুলিছিলোঁ আৰু আপোনালোকে ইমানখিনি মোক কম সময়ৰ ভিতৰতে মৰম দিছে তাৰ কাৰণে বহুত ধন্যবাদ সঁচাকৈ এখন অচিনাকি ঠাইৰ পৰা এজন অচিনাকি মানুহে এনেকৈ কাৰোবাক ইমানখিনি মৰম দিয়াটো মোৰ কাৰণে বিশেষকৈ মোৰ কাৰণে বহুত ডাঙৰ কথা গতিকে বহুত বহুত ধন্যবাদ আৰু আগলৈ মৰমবিলাক সদায় এনেকৈ ৰাখিব তাকে বিচাৰোঁ মই কোৱেশ্যন হৈছে মোৰ জীৱনৰ লক্ষ্য কি মোৰ জীৱনৰ লক্ষ্য বুলি ক'লে মানে মই কি কৰিব বিচাৰোঁ আগলৈ চাকৰি বুলি ক'লে মই চাকৰিও বেয়া নাপাওঁ হয় চাকৰি এটা চবৰে প্ৰয়োজন হয় বাৰু কিন্তু মোৰ বেছিকৈ চাকৰিতকৈ বেছি মোৰ বিজনেছত মন মই চাকৰিও বেয়া নাপাওঁ সুবিধা পালে মই চাকৰিও কৰিম যদি মই চাকৰি পাওঁ প্ৰাইভেট হওক চৰকাৰী হওক আজিকালিতো চৰকাৰী চাকৰি নাপায়েই বাৰু ইমান সহজতে কিন্তু তথাপি মই যদি সুবিধা পাওঁ মানে তেতিয়া মই ব্যৱসায়ৰ ফালে যাম কাৰণ মোৰ ব্যৱসায় চাকৰিতকৈ বেছি মন সৰুৰ পৰাই মন মোৰ ব্যৱসায়ৰ প্ৰতি আৰু এতিয়াও মোৰ ব্যৱসায় চাকৰিতকৈ বেছি ব্যৱসায়ৰ কথাহে মই জানিব বিচাৰোঁ বা ব্যৱসায়ৰ কথা কোনোবাই ক'লে মই বেছিকৈ শুনিব বিচাৰোঁ গতিকে মই গম পাই গৈছোঁ মোৰ ব্যৱসায়তে মোৰ মন গতিকে যদি সুবিধা পাওঁ তেতিয়াহ'লে মই বিজনেছে ষ্টাৰ্ট কৰিম কিন্তু চাওঁ কি হয় আগলৈ ভাবি ৰখা মতেও সকলো কথা নহয় বাৰু কিন্তু
চাও কি হয় আগলৈ আৰু আজি হেক প্ৰশ্নটো হৈছে মোৰ চেনেলটোৰ নাম পুতলা ব্লগ কিয় হল মানে নামটো কোনে দিলে বা কিয় পুতলা ব্লগ হল তো গতিকে সেই প্ৰশ্নটো মোক পিছলৈ বহুতেই সুধিছে কিন্তু প্ৰথম মোৰ ভাল বন্ধু এজনে সুধিছিল ফেসবুকত আৰু তেতিয়াই মই কৈছিলোঁ যে মই কম ৰবা কেইদিনমান পিছত কৈ আছো বুলি গতিকে ফাইনালি আজি মই কম আৰু পুতলা ব্লগ নামটো দিছিলে বুটামণিয়ে মানে মোৰ হাজবেণ্ডে যেতিয়া মই ফাৰ্ষ্ট মানে ইউটিউব চেনেল খুলিম মই ভাবি আছোঁ যে ইউটিউব চেনেল এটা খুলিম তেতিয়া মই সুধিছিলোঁ যে মই কি নাম দিম কোৱাচোন তেতিয়া মানে এবাৰতে প্ৰথমতে কৈছিলে যে পুতলা ব্লগ দিয়া আৰু কোৱাৰ কাৰণো আছে কাৰণ পুতলা আচলতে মোক বুটামণিয়ে পুতলা বুলি মাতে আৰু অকল বুটামণিয়ে নহয় মোৰ হাজবেণ্ডৰ ঘৰৰ যিখিনি মোৰ ক্ল'জ তেওঁলোকে পুতলা বুলি মাতে তো গতিকে মোৰ নামটো এতিয়া পুতলাৰ নিচিনাই হৈছে তো গতিকে পুতলা ব্লগ এইকাৰণে দিলোঁ আৰু যিহেতু বুটামণিয়ে প্ৰথম সোধোতেই সেইটো নামেই ক'লে সেইকাৰণে সেইটো নামেই মই ৰাখিলোঁ আৰু মোৰো এতিয়া বহুত ভাল লাগে আৰু যেতিয়া আৰু আজিকালিতো মোক কমেণ্টতো বহুতে পুতলা বা বুলি কয় সেইটোৱে কাৰণ আছিলে পুতলা ব্লগ নাম ৰখাৰ আৰু আজি মই যিমানখিনি পাৰোঁ মই প্ৰশ্নৰ উত্তৰকেইটা দিলোঁ যিকেইটা প্ৰশ্ন মই দেখিছোঁ বা মোৰ মনত আছে সেইকেইটাৰ দিলোঁ আৰু যদি কিবা ৰৈ গৈছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব মই আগলৈ সেইকেইটাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে মোক জনাব আৰু বহুদিন হ'ল ডেইলি ব্লগ দিব পৰা নাই অকণমান এইকেইদিন ব্যস্ত আছোঁ কিন্তু দিম অতি সোনকালে তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে মোক ক'ৰ পৰা চাই আছে জনাবলৈ নাপাহৰিব আকাশ।